এই মুহূর্তত ছাত্রছাত্রীসকলৰ বাবে আহিছে বিগ ব্রেকিং নিউজ, পুনৰ আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। শিক্ষা বিভাগে প্ৰকাশ কৰিছে নতুন জাননী, দশম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে লাভ কৰিব 2000 টকা, একাদশ আৰু দ্বাদশৰ শিক্ষাৰ্থীয়ে লাভ কৰিব 4000 টকা। ইপিনে ডিচেম্বৰত অনুষ্ঠিত হ'ব মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ টেষ্ট পৰীক্ষা, পুনৰ আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। সবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅটো আৰম্ভ কৰো। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো। প্ৰথমে জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ডিচেম্বৰত অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিকৰ প্ৰাক চূড়ান্ত পৰীক্ষা। উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ পৰীক্ষা নিয়ন্ত্ৰক পংকজ বৰঠাকুৰে আজি জাননীৰ জৰিয়তে এই কথা প্ৰকাশ কৰিছে। আৰু জানিব পৰা অনুসৰি পৰীক্ষাৰ থিয়ৰী আৰু প্ৰেক্টিকেল দুয়োটা মাধ্যমতে অনুষ্ঠিত হোৱাৰ লগতে স্বদেশ অধ্যয়ন বিষয়ত 80 নম্বৰ থিয়ৰী আৰু 20 নম্বৰ প্ৰেক্টিকেল মাধ্যমেৰে অনুষ্ঠিত হ'ব বুলি প্ৰকাশ কৰা হৈছে। ইপিনে চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হ'ব ফেব্ৰুৱাৰী মাৰ্চত, ইতিমধ্যে এই বিষয়ে জাননী প্ৰকাশ কৰিছে। এইবাৰ জনাব বিচাৰিছো আন এটা গুৰুত্বপূৰ্ণ খবৰ। অসম চৰকাৰৰ ফালৰ পৰা আগবঢ়োৱা হৈছে আৰ্থিক সাহায্য। বিশেষ জলপানীৰ আঁচনিৰ অধীনত মাধ্যমিক শিক্ষাৰ অন্তৰ্গত ছাত্ৰীৰ পৰা বিচৰা হৈছে আবেদন পত্ৰ। দশম একাদশ দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থীয়ে লাভ কৰিব এই সাহায্য। এই আঁচনিৰ অধীনত চৰকাৰী, প্ৰাদেশিকৃত বা ব্যক্তিগত খণ্ডৰ সকলো শিক্ষাৰ্থীয়ে আবেদন কৰিব পাৰিব আৰু দশম শ্ৰেণীৰ ছাত্ৰীসকলে লাভ কৰিব বছৰি 2000 টকা, একাদশ আৰু দ্বাদশৰ ছাত্ৰীয়ে লাভ কৰিব 4000 টকা। আৰু আবেদন কৰিবৰ বাবে ভিজিট কৰিব maadhyamik.assam.gov.in। ইয়াৰ আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। 7 নৱেম্বৰৰ ভিতৰত ইয়াৰ বাবে কৰিব লাগিব আবেদন।